हेलो फ्रेंड्स मोर नाम आतिकुल इस्लाम और आपनालोके चाइ आछे आपनालोकर यूट्यूब चैनल स्मार्ट सार्विस फ्रेंड्स আজি आपनालोকক देखाब गई आछो 2 BHK एटा हाउस और जिटु आछे आपुनार फ्रेंड्स हातिगांव एरियात और এই ঘৰটো रेंट राखिছে फ्रेंड्स आपुनार 8000 और এই ঘৰটো ओनारशिप फ्लैट হয় सेकेंड फ्लोरत आछे गाड़ी पार्किंग पाबो एटु देखिছে फ्रंट स्पेस और फ्रंट ভিউ और गाड़ी पार्किंग फ्रेंड्स इतियालके যদি आपनालोকে ভিডিওটো লাইক কৰা নাই লাইক এটা কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰৰ পৰা আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু অল নটিফিকেশন অন কৰি ল'ব আৰু আপোনালোকৰ কিবা বিশেষ প্ৰশ্ন থাকিলে আমাক তলত কমেন্ট বক্সত জনাব পাৰে সো फ्रेंड्स বলক আজিৰ এই ভিডিওটো চাই লওক फ्रेंड्स एटू घर देखिसे खूब धुनिया एटू अपना एंट्री है एटू अपना हॉल रूम करिब पारे बा लिविंग रूम करिब पारे खूब धुनिया फ्लैट है फ्रेंड्स और फ्रेंड्स खूब धुनिया धुनिया भिडिओ तेनेको आहि आछे फ्रेंड्स এই ভিডিওটোৰ জৰিয়তে মই অনাৰ সকলক জনাইছো আপোনালোকৰ যদি গুৱাহাটী সিটিত কৰবাত ভাড়া ঘৰ আছে প্ৰপাৰ্টি আছে ফ্লেট আছে সেল কৰিব ৰেন্টত দিব কাৰণে গুৱাহাটী প্ৰপাৰ্টি ডিলাৰত আপোনালোকে যোগাযোগ কৰিব পাৰে স্মাৰ্ট সাৰ্ভিসত আমি অতি সোনকালে কম সময়ের ভিতৰত আপোনাৰ প্ৰপাৰ্টি সেল কৰাই দিম আৰু ৰেন্ট আউট কৰাই দিম মোৰ ডেসক্ৰিপশনত নাম্বাৰ আছে আপোনালোকে মোক ফোন কৰিব পাৰে বা হোৱাটসঅ্যাপ কৰিব পাৰে फ्रेंड्स तेनका खूब धुनिया धुनिया भिडिओ चाबले आपनालोके आजिए आमार এই चेनेलটো সাবস্ক্রাইব কৰি লওক আৰু মোৰ ভিউয়াৰ্স সকলক কৈছো আপোনালোকে যদি গুৱাহাটী সিটিত ভাড়া ঘৰ বিচাৰি আছে ভাড়া ঘৰ বিচাৰি হাবাতুৰি খাই আছে আপোনালোকে পলম নকৰিব চিন্তা নকৰিব আমি আহিছো আপোনালোকৰ মাজলৈ আপোনালোকক সহায় কৰিবলৈ সো ডেসক্ৰিপশনত মোৰ কন্টাক্ট নম্বৰ আছে আপোনালোকক অতি কম সময়ৰ ভিতৰত অতি কম বাজেটত আমি আপোনালোকক গুৱাহাটী সিটিত খুব ধুনিয়া এটা ভাড়া ঘৰ যোগাৰ কৰি দিব পাৰিম গতিকে আপোনালোকে আমাক যোগাযোগ কৰিবলৈ ডেসক্ৰিপশনত আমাৰ কন্টাক্ট নম্বৰ আছে আৰু মোক হোৱাটসঅ্যাপ কৰিব পাৰে মই প্ৰতিজনৰ কমেন্টৰ ৰিপ্লাই দি থাকো সো আপোনালোকৰ কিবা বিশেষ প্ৰশ্ন থাকিলে মোক কমেন্ট বক্সত জনাব পাৰে फ्रेंड्स ভিডিওটো শেষলৈ চাই থাকিব আৰু খুব ধুনিয়া ধুনিয়া ভিডিও আহি আছে গতিকে আপোনালোকে আমাৰ লগত থাকক এই চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিওক আপোনালোকৰ ভৱিষ্যতে কিবা এটা কাম আহিব फ्रेंड्स आपनालोके यदि आमाक सोशल मीडिया फॉलो करा नाइ तेले आमाक फॉलो करिबो पारे फ्रेंड्स मोर इंस्टाग्राम आईडी हल atik.islam1 और फेसबुक आईडी हल स्मार्ट सार्विस।